1999 চনৰ কথা। নগাঁও জিলাৰ পুৰণি গুদামৰ নিকটৱৰ্তী চলচলি বিৰোহী গাঁৱলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছিল এজন মেধাৱী যুৱকে। ইউ পি এছ চি পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈছিল গাঁওখনৰে সন্তান সোণমণি বৰা। মধ্যপ্ৰদেশ কেডাৰ হিচাপে ভাৰতীয় প্ৰশাসনিক সেৱাত যোগদান কৰা সোণমণি বৰা বৰ্তমান ছত্তীশগড় ৰাজ্যৰ প্ৰধান সচিব হিচাপে কৰ্মৰত। তথাপিও কিন্তু বহু ব্যস্ততাৰ মাজতো আই এছ বিষয়াগৰাকীয়ে পাহৰি যোৱা নাই পিতৃপুৰুষৰ গাঁওখন। গাঁওখনৰ চিৰপৰিচিত কেঁচাপাতিৰ গোন্ধ বিচাৰি পত্নী আৰু দুই পুত্ৰসহ প্ৰশাসনিক বিষয়াগৰাকী তিনিদিনৰ বাবে কটালিহি নিজৰ হেঁপাহৰ চলচলি বিৰহী গাঁৱত। সুপুত্ৰ কাষতে পাই গাঁৱৰ ৰাইজেও বৰনামঘৰত সোণমণি বৰাক জনালে সম্বৰ্ধনা চেনে আশীৰ্বাদ। দেউতা যাদৱ বৰা এইখন গাঁৱৰ পৰাই ওলাইছে আৰু মেধাৱী ছাত্ৰ হিচাপে তেখেতৰ পৰা নাম আছিলে আৰু আজি মোৰ কাৰণে পৰম সৌভাগ্যৰ বিষয় হয়, দিন হয়। আজি সপৰিবাৰে মই সকলো এই বৰনামঘৰত আহিবৰ কাৰণে আজি সুযোগ পালোঁ। য'ত এতিয়া আমি উপনীত হৈছোঁ ইয়াৰ বহুত ডাঙৰ অৰিহণা আশীৰ্বাদ এই গাঁওখনৰ আছে। বিষয়াগৰাকীয়েও শেহতীয়াকৈ হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা গাঁওখনৰ মেধাৱী ছাত্ৰ ছাত্ৰীসকলক জনালে সম্বৰ্ধনা। ভৱিষ্যতে ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰিব পৰাকৈ প্ৰতি বছৰে দুগৰাকীকৈ মেধাৱী ছাত্ৰ ছাত্ৰীক 5,000 টকাকৈ পুৰস্কাৰ প্ৰদান কৰাৰ কথা ঘোষণা কৰে সোণমণি বৰাই। মই আজি নতুন প্ৰজন্মক সেইটোৱে কব বিচাৰিছোঁ কি আমি যিকোনো পৰিস্থিতি প্ৰত্যাহ্বান নেওচা দি আগলৈ তেতিয়াহে আগবাঢ়িব পাৰিম যেতিয়া আমি নিজৰ পিতৃ মাতৃ গুৰুজনাক নিজৰ সম্পৰ্কীয় নিজৰ পৰিবাৰৰ লগত আমাৰ সেই সম্পৰ্কটো সেই টানটো আমি সদায় জীয়াই ৰাখিম। গাঁওখনৰ বৰনাম ঘৰলৈ বিষয়াগৰাকীয়ে আগবঢ়ালে 1,01,000 টকাৰ অনুদানৰ এখন চেক। ইফালে সুযোগ অথবা সুবিধা পালে ভৱিষ্যতৰ দিনত প্ৰশাসনিক বিষয়া হিচাপেই সোণমণি বৰাই প্ৰত্যক্ষভাৱে অসমীয়া আই মাতৃৰ সেৱা কৰাৰো ইচ্ছা প্ৰকাশ কৰিলে সংবাদ মাধ্যমৰ সন্মুখত। বহুত পুণ্য কৰাৰ পাছতে ভাৰতবৰ্ষত জন্ম হয় আৰু মই ভাবোঁ তাতোকৈ বেছি পুণ্য কৰিলে অসম প্ৰদেশত জন্ম হয়। সেইফালৰ পৰা মই সৌভাগ্য বা নিজকে মানো। যদি ভগৱানে কৰে কেতিয়াবা তো নিশ্চয় যেতিয়া এনেকুৱা সুযোগ পাম মই অসমলৈ আহি প্ৰত্যক্ষ ৰূপতো নিজৰ সেৱা দিবলৈ বিচাৰিম। সামগুৰিৰ পৰা হেমন্ত শইকীয়া, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।